এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ পুনৰ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ ইফালে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টক লৈ আহিছে এক ডাঙৰ আপডেট উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষাক লৈ জাননী সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ পুনৰ ভয়ংকৰ গতিত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ কম দিনৰ ভিতৰতে আকৌ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে চৌবিশ ঘণ্টাৰ ভিতৰতে আক্ৰান্ত হৈছে 3,688 গৰাকীকৈ লোক বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা আৰু সক্ৰিয় ৰোগীৰ সংখ্যা 18,684 লৈ বৃদ্ধি পাইছে এইবাৰ জনাব বিচাৰিছো ছাত্ৰ ছাত্ৰীসকলৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইবাৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষাক লৈ শিক্ষা সংসদে প্ৰকাশ কৰিছে জাননী উল্লেখ কৰা হৈছে যে প্ৰথম বৰ্ষৰ পৰীক্ষাৰ প্ৰশ্নকাকতসমূহ প্ৰস্তুত হৈছে আৰু শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে এই প্ৰশ্নকাকতসমূহ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ ইনষ্টিটিউচনৰ পৰা 2 মেৰ ভিতৰত সংগ্ৰহ কৰিবৰ বাবে ইয়াত কোৱা হৈছে এইবাৰ জনাব বিচাৰিছো মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টক লৈ আহিছে এটা ডাঙৰ খবৰ শীঘ্ৰে প্ৰদান কৰা হ'ব পৰীক্ষাৰ ফলাফল আৰু ইয়াৰ বাবে শিক্ষা বিভাগৰ ফালৰ পৰা 14টাকৈ ৱেবছাইট প্ৰকাশ কৰা হৈছে এই ৱেবছাইটসমূহ আমি আপোনালোকক দেখুৱাই আছো আৰু ইয়াৰ দ্বাৰা আপোনালোকে ৰোল আৰু নাম্বাৰৰ জৰিয়তে পৰীক্ষাৰ ফলাফল পাব পাৰিব